हेलो व्यूअर्स, वेलकम टू माय यूट्यूब चैनल डेली इनफॉरमेशन। तो जिसको छात्र छात्री तुम लोग पेट एग्जाम दिशा तुम लोग आज स्टार्ट हम काउंसिलिंग जी ऑनलाइन रजिस्ट्रेशन, तो करें लगे सविशेष निश्चय गम पाइसा कि डॉक्यूमेंट्स बर्तमान लगे अर्थात काउंसिलिंग करते लगे और प्रिफारेंस के निश्चय तुम लोग भल्क बुझी पाइसा। तो बर्तमान तुम लोग क्वेश्चन इमे ह्वाट्सएप एकदम भर्ती हो गए एट क्वेश्चन दादा मैं इन मार्क पाई सीट पाम ने ना বা মই 50 মার্ক পাইছো গুৱাহাটীত সিট পাম নে নাই। তো এইবোৰ কোৱেশ্চন তোমালোকৰ হোৱাটছএপত আহি আছে, তোমালোকে কমেন্টো কৰি আছা যে ইমান মার্ক পাইছো মই এসটিৰ হয় তো মই যোৰহাটত সিট পাম নে নাই, বা তুমি এটা মার্ক পাইছা বৰলে 30 মার্ক পাইছো মই সিট পাম নে নাই, বা কাউন্সিলিংত প্ৰিফাৰেন্স মই কোড কোড দিম কোড দিলে ভাল হ'ব, এইবোৰ কোৱেশ্চন আহি আছে। তো এইবোৰ লৈ আজি সবিশেষ আলোচনা কৰিম যে কাট অফৰ এনালাইসিস কৰিম, কাট অফ কিমান যাব পাৰে বা কিমান মার্ক পাই তুমি সিট পাব পাৰা, কোড পাব পাৰা, প্ৰিফাৰেন্স কোড দিলে ভাল হ'ব, সবিশেষ জনাম। ভিডিওটো শেষলৈ চাই থাকিবা আৰু এতিয়াও যদি এই ডেইলি ইনফৰমেশ্যন ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিবা। পলিটেকনিকৰ এটু জেড তোমালোকে যি ইনফৰমেশ্যন লাগে তোমালোকৰ মনত যোনটো কোৱেশ্চন সেইটো কোৱেশ্চনৰ আনসার তোমালোকে এই চেনেলৰ যোগেদি পাই যাবা কোনো ধৰণৰ প্ৰবলেম নহোৱা কৰি। তো প্ৰথম কথা, প্ৰিফাৰেন্স তুমি কোড দিবা কোড নিদিবা সেইটো তোমাৰ ওপৰত ডিপেণ্ড কৰিব। এটা তুমি ঘৰৰ পৰা দূৰত থাকিবা নে নাই, ঘৰৰ পৰা কি বিচাৰে, দূৰত গ'লে তোমাৰ সেইটো মানিব নে নাই, সেইটো কথা। এতিয়া যদি ভাবিছা মই বঙাইগাঁৱৰ হয় মই বোলে আপাৰ আসামত নাযাওঁ, মই বৰাকবিলিত নাযাওঁ, তেতিয়াহ'লে মই বঙাইগাঁৱৰ আশে পাশে যিকেইটা কলেজ আছে তাতে প্ৰিফাৰেন্স দিম। আকৌ এটা কথা আহি যায় যে প্ৰিফাৰেন্স এইখিনিতে যে দিম, যদি মই এগ্ৰিকালচাৰ দিব বিচাৰোঁ সেইটো মই পঢ়িব মন নাই মই নিদিওঁ, তেনেকুৱা কথা। তুমি প্ৰিফাৰেন্স ক'ত দিবা ক'ত নিদিবা কি ব্ৰাঞ্চত দিবা সেইটো নিজৰ ওপৰত ডিপেণ্ড কৰে। কিন্তু মই এটা কথাই কৈছোঁ, তোমালোকে প্ৰিফাৰেন্স দিওঁতে অলপ বেছিকৈ দিবা, কাৰণ মই আশে পাশে যদিও দিওঁ ইয়াৰ কিছুমান ব্ৰাঞ্চ আছে, ধৰা মই এগ্ৰিকালচাৰ দি থওঁ, চিৰাঙত এগ্ৰিকালচাৰ আছে, বঙাইগাঁৱৰ পৰা ওচৰত থাকে এগ্ৰিকালচাৰ পালে পিছত নহ'লে মই ব্ৰাঞ্চ চেঞ্জ কৰিম, নহ'লে কলেজো ট্ৰান্সফাৰ কৰিব পাৰিম, মাৰ্ক মই কম পাইছোঁ বৰ্তমান ছিটটোহে পাব লাগে, এই ক্ষেত্ৰত তোমালোকে তেনেকুৱাও কৰিব পাৰা। তো নিশ্চয় তেনেকুৱাও কৰিব পাৰা। আৰু যদি ভাবিছা মই মাৰ্ক ভালে পাম অকল চিভিল হ'লেহে মই পঢ়িম, তো গোটেইকেইটা কলেজ চিভিল চিভিল দি থ'ব পাৰা, এনেকুৱাও হয়। তো তুমি কেনেকৈ দিবা সেইটো তোমাৰ ক্ষেত্ৰত তুমি নিজে ডিচাইড কৰিবা, আৰু বেছিকৈ প্ৰিফাৰেন্স দিবা সেইটো তোমালোকৰ কাৰণে ভাল, মানে ছিট পাবাহে যদিও কম মাৰ্ক আহে। তো প্ৰথম তোমাৰ যোনটো কোৱেশ্যন আনচাৰ, মেইন কোৱেশ্যন আনচাৰ সেইটো কওঁ যে মই 40 মাৰ্ক পাইছোঁ মই ছিট পাম নে নাই। ছিট পোৱা নোপোৱা এইটো ডিপেণ্ড কৰিব একচুৱেলি কাউন্সিলিঙৰ প্ৰিফাৰেন্সৰ ওপৰত। এতিয়া অসমত যি 26টা পলিটেকনিক আছে, এই পলিটেকনিকৰ ধৰা তিনিচুকীয়াত বেলেগে প্ৰিফাৰেন্স ইমান এটা দিয়াই নাই, তাত কাট অফ কম যাব কথা এটা ধৰিছোঁ। যদি গুৱাহাটীত বহুতে প্ৰিফাৰেন্স দিছে তাতে কাট অফটো বেছি যাব, কাৰণ আজিকালি যোনটো কাট অফ হয় এই কাট অফটো তোমাৰ হোল আসাম বেচিছ নহয়। আগত যেনেকুৱা আমি অফলাইনত গুৱাহাটীত গৈ কাউন্সিলিং কৰিছিলোঁ, ভাল মাৰ্ক পোৱাখিনিত এদিন মাতিছে, তাৰপিছত তাতকৈ কম পোৱাখিনি মাতিছে, এনেকৈ মাতিছিলে, মানে আগত আমি গৈছোঁ মানে আগত আমি ছিটটো লৈ ল'ব পাৰিম য'ত ইচ্ছা তাতে। তো আজিকালি যিটো অনলাইন ছিষ্টেম সকলোৱে বিচাৰিব পাৰে, মই গুৱাহাটীত ছিট বিচাৰোঁ, তুমি 90 পাব বিচাৰি আছা, মই 30 পাব বিচাৰি আছোঁ, তাতে কাট অফটো যাবই বেছি, চবেই বিচাৰি আছে, কোনোবা এনেকুৱা থাকি যাব পাৰে ক'লে য'ত সিমান এটা মানুহে বিচৰা নাই, ধৰা 100মান ষ্টুডেণ্টে বিচাৰিছে, ছিট আছে 150 200, তাতে কাট অফ কমে যাব ন। সেইকাৰণে কাট অফৰ কথা কোৱা নাযায় যে কিমান পালে তুমি ছিট পাবা বা কাট অফ কিমান যাব, কাট অফ ডাইৰেক্ট তেনেকৈ কোৱা নাযায়, কাৰণ কাট অফটো তোমাৰ কি হ'ব, কলেজ বেচিছ হ'ব, কিমানে বিচাৰিছে, প্ৰিফাৰেন্স কিমানে দিছে, কোনটো ব্ৰাঞ্চত দিছে। কিছুমান এনেকুৱা ব্ৰাঞ্চ থাকি যাব পাৰে য'ত প্ৰিফাৰেন্স দিয়াই নাই, ব্ৰাঞ্চৰ কাৰণে 30টা ছিট খালী আছে, 20টা ষ্টুডেণ্টে বিচাৰিছে, তো লাষ্ট ষ্টুডেণ্ট যোনে বিচাৰিছে সি 35 যদি বিচাৰিছে তাকো ছিটটো দি দিব, হয়তো প্ৰথম অৱস্থাত নিদিলেও লাষ্টত গৈ সিও পাব, কাৰণ বেলেগ ষ্টুডেণ্টে বিচৰা নাই, ছিটটো খালী নাৰাখে। তো তেনেকুৱা ক্ষেত্ৰত 30 পাব পাই যাব পাৰে। কিছুমানে তোমালোকে মাৰ্ক কম পাইছা তথাপিও তোমালোকে প্ৰিফাৰেন্স দি দিয়া, ভালেকেইটা কলেজ ছেট কৰি দিবা, পাবা নাপাবা মাৰ্ক এতিয়া 30, 25, 26 এনেকুৱা বা 35 এনেকুৱাও পাইছা, পাবা নাপাবা সেইটো চিয়'ৰ নাই, কিন্তু প্ৰিফাৰেন্সখিনি ভালকৈ এড কৰি দিয়া, হয়তো তোমালোকৰো নাম আহি যাব পাৰে যদি তেনেকুৱা হয়। আৰু ভাল মাৰ্ক পালেতো প্ৰিফাৰেন্স তুমি আকৌ সেইটোও কৈছোঁ, প্ৰিফাৰেন্স দিওঁতে কেনেকৈ দিব লাগে সেইটো প্ৰিফাৰেন্সৰ ওপৰতে এটা ভিডিঅ' বনাইছোঁ, সেইটো চাই ল'বা, সেইটো চাই ল'লে প্ৰিফাৰেন্সটো ইমান ইম্পৰ্টেণ্ট নিজে বুজি পাবা। তো ক'ব গ'লে গুৱাহাটী, যোৰহাট, ডিব্ৰুগড়, বঙাইগাঁও, নগাঁও এইকেইটা পলিটেকনিকত তুলনামূলকভাৱে অলপ কাট অফটো বেছি যায়, মানে বেছি মাৰ্ক পোৱাখিনিয়ে এইখিনিত মেক্সিমামে প্ৰিফাৰেন্স দিয়ে, আৰু ইয়াৰে আকৌ চিভিল বা মেকানিকেল ইলেক্ট্ৰিকেল এই তিনিটা ব্ৰাঞ্চত আকৌ বেছি কাট অফ যায় তুলনামূলকভাৱে বাকী পলিটেকনিকৰ তুলনাত। আৰু বাকী যি কিছুমান পলিটেকনিক আছে যেনেকুৱা ধৰা চিৰাং, ওদালগুৰি, তিনিচুকীয়া বা এনেকুৱা আৰু কেইটামান পলিটেকনিক, কৰিমগঞ্জ, হাইলাকান্দি, এইবোৰত অলপ তুলনামূলকভাৱে বেলেগ পলিটেকনিকত কৈ অলপ কম যায় কাট অফ। এতিয়া তুমি নিজে ভাবা ক'ত দিবা, তোমাৰ কিমান মাৰ্ক আহি আছে, সেই ভিত্তিত তুমি ক'ত প্ৰিফাৰেন্স দিয়াটো ভাল হ'ব নিশ্চয় নিজে অনুমান কৰিব পাৰিছা। সেইটোৱে একচুৱেলি বৰ্তমান কাট অফটো কিমান যাব ডাইৰেক্ট কোৱা নাযায়। অফলাইনত যেতিয়া হৈছিলে যে প্ৰথমে 60 এবভ পোৱাখিনি বোলে এইটো ডেটত অহা, কালি আকৌ
55 এবব পোৱাখিনি আহা তাৰপিছত 50 এবব কিনি আহা এনেকৈ এনেকৈ মাতিছিল আগত গুৱাহাটীত তেতিয়া আমি কাট অফ ক'ব পাৰিছিলোঁ যে 36 বা 47 50 এনেকৈ কাট অফ বা 40 তলত নাহে 36 বা 37 পাই ছিট পাইছিল সেই ক্ষেত্ৰত বৰ্তমান এনেকুৱা হৈ আছে 30 আশে পাশে মাৰ্ক পাই ছিট পাই আছে আকৌ কিছুমানে 40-80 পায় ছিটৰ পৰা বঞ্চিত হয় কাৰণ য'ত কম মাৰ্কত পাই আছে এতিয়া মই চিৰাঙত প্ৰিফাৰেঞ্চ দিলোঁ ধৰা এগ্ৰিকালচাৰ তাতে মই ছিটটো পাই যাম কিন্তু তুমি বিচৰা নাই বিচাৰিছা বঙাইগাঁও গুৱাহাটী যোৰহাট সেইখিনিত তুমি 40 পায় ছিটটো পোৱা নাই কিন্তু চিৰাঙত দিলে কমতে পালা হয় সেইকাৰণে প্ৰিফাৰেঞ্চ দিলে হয়তো আহি যাব তেতিয়া প্ৰিফাৰেঞ্চ তুমি ক'ত ক'ত দিবা নিজে থিৰাং কৰা সেইটো কথা আকৌ কৈছোঁ ক'ত দিবা সেইটো নিজে থিৰাং কৰা আৰু কাট অফটো নিশ্চয় বুজি পাইছা কাট অফ কেনেকুৱা ছিষ্টেমত হয় তো তোমালোকে কাট অফটো তেনেকৈ দিয়া প্ৰিফাৰেঞ্চ ক'ত দিবা নিদিবা সেইটো তোমাৰ কথা আৰু ছিট পামনে নাই এনেকৈ যে কুৱেশ্যন কৰি আছা ইমান পাইছোঁ সিমান পাইছোঁ নিশ্চয় সেইখিনিও বুজি পাইছা ছিট পোৱাটো কেনেকৈ ডিপেণ্ড কৰে প্ৰিফাৰেঞ্চৰ ওপৰত কলেজৰ ওপৰত কিমানে বিচাৰিছে সেয়াৰ ওপৰত তো নিশ্চয় কাট অফ কিমান যাব সেইটো কোনো ধৰণৰ নিৰ্দিষ্ট কোনো কেলকুলেশ্যন নাই যে কাট অফ কিমান যাব কিছুমান কলেজত বহুত হাই যাব কিছুমান কলেজত বহুত ল' যাব এনেকুৱা যাব পাৰে আকৌ কিছুমান ব্ৰাঞ্চত হাই যাব কিছুমান ব্ৰাঞ্চত ল' যাব এতিয়া ব্ৰাঞ্চ কি কি ল'ম বুলি ক'লে তুমি নিশ্চয় সেইটো সুধিবা তো নিজৰ ইচ্ছামতে নিজৰ নিজৰ নিশ্চয় এটা এইম থাকে মই এইটো ব্ৰাঞ্চ পঢ়িম বা ঘৰৰ পৰা নিশ্চয় ক'ব যে এইটো ব্ৰাঞ্চ পঢ়িলে ভাল হ'ব সেই মতে তুমি ব্ৰাঞ্চ লোৱা যদি মাৰ্ক কওঁ কিন্তু পলিটেকনিক পঢ়িবই মন আছে তুমি সেই মিলিং তাৰপিছত ফুড প্ৰচেছিং এগ্ৰিকালচাৰ সেইবোৰ এড কৰি ল'বা চিট পালে নিশ্চয় যদি পাৰা চেঞ্জ কৰি ল'বা নহ'লে কলেজত ট্ৰান্সফাৰ কৰি ল'বা জাষ্ট যিহেতু তোমাৰ 30-35 এনেকুৱা মাৰ্ক আহি আছে ছিট পোৱাটো অলপ টান হৈ আছে সেই ক্ষেত্ৰত ছিটটো পাই লোৱা যদি পোৱা যায় আহি যায় নামটো তাৰপিছত তুমি সেইখিনি কৰি ল'বা ট্ৰান্সফাৰ বা ব্ৰাঞ্চ চেঞ্জ সেইখিনি কৰিবা তো ষ্টেপ বাই ষ্টেপ তোমালোকে ইনফৰমেশ্যনখিনি পাই থাকিবা তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা সবিশেষ জনাম এটাৰ পিছত এটা তোমালোকে ইনফৰমেশ্যন পাই থাকিবা আৰু হয়তো তোমালোকৰ কনফিউজ আছে মই নিজেও জানো সেইবোৰ লৈও মই ভিডিঅ' দি আছোঁ আৰু যিখিনি কনফিউজ আছে ডকুমেণ্টছ কিন্তু বৰ্তমান নালাগে এইটো কথা বহুতে সুধি আছা বৰ্তমান কেইটামান ডকুমেণ্টছ লাগিব আকৌ এডমিশ্যনত লাগিব তুমি যেতিয়া ছিট পাবা ছিট এলটমেণ্ট তোমাক দিব সেই তাৰপিছত আকৌ অনলাইন কৰিব লাগিব তুমি এডমিশ্যনৰ কাৰণে সেই সময়ত পৰিপূৰ্ণ ডকুমেণ্টছ তোমালোকৰ লাগিব তো এতিয়ালৈ ইমানে